থানাৰ বাহিৰত এদল মহিলা, সন্মুখত এজন এছ আই। মহিলাৰ দলটিয়ে আৰক্ষীক উদ্দেশ্যে বাৰে বাৰে ক'লে, আমাক ন্যায় লাগে। হয়, ঘটনা আছিল 26 জুলাইৰ। যোৱা 24 জুলাইৰ পৰা সন্ধানহীন হৈ থকা এই যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছিল এটা পুখুৰীত। লগে লগে অঞ্চলটোত হাহাকাৰ, সকলোৰে প্ৰশ্ন, কি হৈছিল যুৱকজনৰ সৈতে? কিয়নো মৃতদেহ উদ্ধাৰ হোৱাৰ সময়ৰে পৰা যুৱকজনক হত্যাৰ অভিযোগ তুলিছিল পৰিয়ালৰ লোকে। ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী এই যুৱকজনক পৰিকল্পিত হত্যাৰ অভিযোগ তুলিছিল তেওঁৰ নিজ মাতৃয়ে, কিয়নো মাতৃৰ সন্দেহ ইতিপূৰ্বেই হত্যাৰ ভাবুকি পাইছিল যুৱকজনে। তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল, ঘটনা এমাহ পাৰ হৈ যোৱাৰ পাছতো কোনো ক্লিউ উলিয়াব নোৱাৰিলে আৰু এনেদৰে হঠাৎ স্থানীয় আৰক্ষী থানা পালেগৈ মহিলাৰ এটি দল, য'ত এনেদৰেই এইগৰাকী এছ আইৰ ওচৰত মহিলাৰ দলটিৰ স্পষ্ট কথা, আমাক ন্যায় লাগে, আমাৰ ওচৰ চুবুৰীয়া পৰিয়ালক ন্যায় লাগে। সব লোক বলা নেই এসে এসে দিন কা লড়কা ঘুমুয়া 3 দিন হো গিয়া রাজ, তো ও রাজ নেই, ও রাজ কা ডেড বডি নেই বলা, তো এসে উসকো পহলে ও বলা রাজ কা ডেড বডি নেই, রাজ কা ডেড বডি, উসকো তো কিসিনে পুছাই নেই রাজ কা হে কি নেই। ওর নেক্সট ডে মর্নিং ভি ও জাকে ঝাড়ি ওড়ি সাফ করকে ওয়াহ পর চপ্পল থা ও ফেক কে আয়া বলা ওয়াহ পর, তো উসকা মতলব পোস্ট উসকো পুরা পতা হে ইয়াহ পর আয়েগা দেখনে কে লিয়ে, ইসলিয়ে জাকে উসনে পুরা সাবুত মিটা কে আয়া হে, ওই হাম লোক কো তো পুরা ডাউট হে উসি কা হে ইয়ে হাত, পুরা সব লোক জানতে হে পুরা বস্তি মে। মই ডিপুত গৈছোঁ, তাৰপিছত বহুত মানুহৰ লগত গ'লোঁ, আমাৰ ইয়াত আছে আঠ মানুহ বস্তিত ডাঙৰ ডাঙৰ মানুহ, তাৰ লগত সবৰ লগত ৰিকুৱেষ্ট কৰিছোঁ, কোনো ফালৰ পৰা হেল্প পোৱা নাই, হেল্প একেবাৰে আপোনালোকৰ আৰক্ষীৰ ফালৰ পৰা আৰু এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা হেল্প পোৱা নাই, মানে পিছত মই নিজেই গৈছোঁ এছ পি লাৰ লগত। আপুনি এতিয়া এই আমাৰ মেয়ৰ পাছামৰ ফালৰ পৰা আপোনালোকে আৰক্ষী তথা এডমিনিষ্ট্ৰেশ্যনক কি ক'ব বিচাৰে? ছাৰৰ লগত এইটোৱে ক'ম যে ন্যায় লাগে, দুৰ্ভোগ ফাঁচি দিব লাগিব, কিয়নো এটা ল'ৰাটো দুৰ্বল মাৰ আৰু ল'ৰাটো এটা সৰু আছে, তাক পঢ়াই লিখাই ডাঙৰ কৰিছিলে পালিবৰ কাৰণে, মাৰি পেলাই দিছে, তাৰ হাজবেণ্ড নাই, হাঁ ল'ৰাই তাৰ সংসাৰটো ল'ৰাই কৰি আছিলে, এতিয়া কৰিব আছিলে, তাৰ মাৰটো চাৰা লাঠি আছিলে, এইটো মাৰি দি পেলাই দিছে, এইটো কাৰণে দুৰ্বকো মাৰি পেলাই দিব লাগিব, আৰু যিমান কৰিলেও দুৰ্বই মাৰিছে। অৱশ্যে সমগ্ৰ বিষয় সন্দৰ্ভত ইতিমধ্যে কিছু ক্লু লাভ কৰিছে খটখটি আৰক্ষীয়ে, কিন্তু আৰক্ষীৰ তদন্ত কিমান ফাষ্ট চলে সেয়াহে হ'ব লক্ষণীয় বিষয়, সেয়ে এতিয়া সকলোৰে অপেক্ষা আৰক্ষীৰ পূৰ্ণ তদন্ত প্ৰতিবেদনৰ। ব্যুৰো ৰিপৰ্ট, মিৰৰ অফ আছাম।